সোনিয়ালে দি নির্দেশ দিব সোনিয়ালে কইছে কিন্তু আমি আমার কথাখিনি উচ্চ ন্যায়ালয়ত আমি কম কিন্তু ঘটনাটো হল যে টেট টু হাই স্কুল হায়ার সেকেন্ডারি বা মাধ্যমিক ক্ষেত্রত টেট টু বাধ্যতামূলক নহয় টেট টু বাধ্যতামূলক হয় প্রাইমারি তার মানে লোয়ার প্রাইমারি আপার প্রাইমারিতে টেট টু বাধ্যতামূলক এনসিটিৰ গাইডলাইনও হেতুয়ে আছে কিন্তু অসমত টেট হাই স্কুল হায়ার সেকেন্ডারি ক্ষেত্রটো পতা হৈছিল এটু যেহেতু রাইট টু এডুকেশন অ্যাক্টে কভার নকরে এনসিটিৰ গাইডলাইনত আমি মাধ্যমিক শিক্ষাৰ কাৰণে টেট পাতিব লাগিব বুলি কোনো কথা নাই গতিকে সৰকাৰে সিদ্ধান্ত লৈছে এতিয়াৰ পৰা টেট নহয় আমাৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট টেষ্ট হ'ব গতিকে তেওঁলোকে যি আবেদন জনাইছে আবেদন আমি পাইছো আমি আমাৰ উত্তৰখিনি মহামান্য আদালতত আমি দাখিল কৰি মহামান্য আদালতে যি ৰায় দিয়ে সেইমতে আমি উচ্চ ন্যায়ালয়ে যি নিৰ্দেশ দিব আমি আমার কথাখিনি উচ্চ ন্যায়ালয়ত আমি কম কিন্তু ঘটনাটো হল যে টেট টু হাই স্কুল হায়ার সেকেন্ডারি বা মাধ্যমিক ক্ষেত্রত টেট টু বাধ্যতামূলক নহয় টেট টু বাধ্যতামূলক হয় প্রাইমারি তার মানে লোয়ার প্রাইমারি আপার প্রাইমারিতে টেট টু বাধ্যতামূলক এনসিটিৰ গাইডলাইনও হেতুয়ে আছে কিন্তু অসমত টেট হাই স্কুল হায়ার সেকেন্ডারি ক্ষেত্রটো পতা হৈছিল এটু যেহেতু রাইট টু এডুকেশন অ্যাক্টে কভার নকরে এনসিটিৰ গাইডলাইনত আমি মাধ্যমিক শিক্ষাৰ কাৰণে টেট পাতিব লাগিব বুলি কোনো কথা নাই গতিকে সৰকাৰে সিদ্ধান্ত লৈছে এতিয়াৰ পৰা টেট নহয় আমাৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট টেষ্ট হ'ব গতিকে তেওঁলোকে যি আবেদন জনাইছে আবেদন আমি পাইছো আমি আমাৰ উত্তৰখিনি মহামান্য আদালতত আমি দাখিল কৰি মহামান্য আদালতে যি ৰায় দিয়ে সেইমতে আমি উচ্চ ন্যায়ালয়ে যি নিৰ্দেশ দিব আমি আমার কথাখিনি উচ্চ ন্যায়ালয়ত আমি কম কিন্তু ঘটনাটো হল যে টেট টু হাই স্কুল হায়ার সেকেন্ডারি বা মাধ্যমিক ক্ষেত্রত টেট টু বাধ্যতামূলক নহয় টেট টু বাধ্যতামূলক হয় প্রাইমারি তার মানে লোয়ার প্রাইমারি আপার প্রাইমারিতে টেট টু বাধ্যতামূলক এনসিটিৰ গাইডলাইনও হেতুয়ে আছে কিন্তু অসমত টেট হাই স্কুল হায়ার সেকেন্ডারি ক্ষেত্রটো পতা হৈছিল এটু যেহেতু রাইট টু এডুকেশন অ্যাক্টে কভার নকরে এনসিটিৰ গাইডলাইনত আমি মাধ্যমিক শিক্ষাৰ কাৰণে টেট পাতিব লাগিব বুলি কোনো কথা নাই গতিকে সৰকাৰে সিদ্ধান্ত লৈছে এতিয়াৰ পৰা টেট নহয় আমাৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট টেষ্ট হ'ব গতিকে তেওঁলোকে যি আবেদন জনাইছে আবেদন আমি পাইছো আমি আমাৰ উত্তৰখিনি মহামান্য আদালতত আমি দাখিল কৰি মহামান্য আদালতে যি ৰায় দিয়ে সেইমতে আমি কিন্তু ঘটনাটো হল যে টেট টু হাই স্কুল হায়ার সেকেন্ডারি বা মাধ্যমিক ক্ষেত্রত টেট টু বাধ্যতামূলক নহয় টেট টু বাধ্যতামূলক হয় প্রাইমারি তার মানে লোয়ার প্রাইমারি আপার প্রাইমারিতে টেট টু বাধ্যতামূলক এনসিটিৰ গাইডলাইনও হেতুয়ে আছে কিন্তু অসমত টেট হাই স্কুল হায়ার সেকেন্ডারি ক্ষেত্রটো পতা হৈছিল এটু যেহেতু রাইট টু এডুকেশন অ্যাক্টে কভার নকরে এনসিটিৰ গাইডলাইনত আমি মাধ্যমিক শিক্ষাৰ কাৰণে টেট পাতিব লাগিব বুলি কোনো কথা নাই গতিকে সৰকাৰে সিদ্ধান্ত লৈছে এতিয়াৰ পৰা টেট নহয় আমাৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট টেষ্ট হ'ব